মৰমৰ ঠিকনা বিচাৰিছোঁ জানা। তুমিতো মোক প্ৰতাৰণা কৰিলা, কিয় নাজানো। হয়তো মোৰে ভুল আছিল। আজিকালি বৰ অকলশৰীয়া মই জানা। আজিকালি মোৰ মোবাইলটো বৰ অকলশৰীয়া, কিয়নো আজিকালিচোন মোবাইলটোৱে কথা নোকোৱা হ'ল। মোৰ জীৱনটো জানো কোনপিনে গতি কৰিছে গমকেই পোৱা নাই জানা। মইচোন কেনেকুৱা হৈ গৈ আছোঁ, নিজকে পাহৰিছোঁ। বহুদিন হ'ল দাপোনত নিজকে নোচোৱাৰ। কিমান যে সলনি হ'ল মোৰ জীৱনটো। তুমি যেতিয়া আছিলা মোৰ দাপোনখন বৰ প্ৰিয় আছিল, মোৰ জীৱনটোও বৰ প্ৰিয় আছিল। মই ঘণ্টা ধৰি কথা পাতিছিলোঁ আৰু দিনবোৰ কেনেকৈ পাৰ হৈছিল গমেই পোৱা নাছিলোঁ। এতিয়াচোন দিনবোৰ নাযায়, ঘড়ীৰ কটাডাল যেন স্তব্ধ হৈ ৰৈ আছে যেন অনুভৱ হয়। আজিকালি মোৰ কলিজাটোও নিমাত। এৰা, কাৰ বাবেনো মাতিবলগীয়া জনীয়ে নিমাত হৈ গুচি গ'ল মোৰ বুকুত ভৰি থৈ। এৰা, কিমাননো বেদনাৰ কথা ক'ম তোমাক। স্মৃতিবোৰ যেন চকুতে ৰৈ আছে এতিয়াও। মৰমৰ ঠিকনা বিচাৰিব সাহস নোহোৱা হ'ল। কি জানিবা, মই আকৌ প্ৰতাৰণা সহিব লাগে বুলি ভয় কৰোঁ। আছোঁ আজিও জীয়াই তুমি অবিহনে। তুমি চাগে কাৰোবাৰ পত্নী, কাৰোবাৰ মা হ'লা, কিন্তু তুমি হয়তো নাজানা, তুমি মোক য'ত এৰি থৈ গৈছিলা তেনেকেই আছোঁ জীয়াই তোমাৰ মৰমৰ অবিহনে। মৰমৰ ঠিকনা বিচাৰিছোঁ জানা। তুমিতো মোক প্ৰতাৰণা কৰিলা, কিয় নাজানো। হয়তো মোৰে ভুল আছিল। আজিকালি বৰ অকলশৰীয়া মই জানা। আজিকালি মোৰ মোবাইলটো বৰ অকলশৰীয়া, কিয়নো আজিকালিচোন মোবাইলটোৱে কথা নোকোৱা হ'ল। মোৰ জীৱনটো জানো কোনপিনে গতি কৰিছে গমকেই পোৱা নাই জানা। মইচোন কেনেকুৱা হৈ গৈ আছোঁ, নিজকে পাহৰিছোঁ। বহুদিন হ'ল দাপোনত নিজকে নোচোৱাৰ। কিমান যে সলনি হ'ল মোৰ জীৱনটো। তুমি যেতিয়া আছিলা মোৰ দাপোনখন বৰ প্ৰিয় আছিল, মোৰ জীৱনটোও বৰ প্ৰিয় আছিল। মই ঘণ্টা ধৰি কথা পাতিছিলোঁ আৰু দিনবোৰ কেনেকৈ পাৰ হৈছিল গমেই পোৱা নাছিলোঁ। এতিয়াচোন দিনবোৰ নাযায়, ঘড়ীৰ কটাডাল যেন স্তব্ধ হৈ ৰৈ আছে যেন অনুভৱ হয়। আজিকালি মোৰ কলিজাটোও নিমাত। এৰা, কাৰ বাবেনো মাতিবলগীয়া জনীয়ে নিমাত হৈ গুচি গ'ল মোৰ বুকুত ভৰি থৈ। এৰা, কিমাননো বেদনাৰ কথা ক'ম তোমাক। স্মৃতিবোৰ যেন চকুতে ৰৈ আছে এতিয়াও। মৰমৰ ঠিকনা বিচাৰিব সাহস নোহোৱা হ'ল। কি জানিবা, মই আকৌ প্ৰতাৰণা সহিব লাগে বুলি ভয় কৰোঁ। আছোঁ আজিও জীয়াই তুমি অবিহনে। তুমি চাগে কাৰোবাৰ পত্নী, কাৰোবাৰ মা হ'লা, কিন্তু তুমি হয়তো নাজানা, তুমি মোক য'ত এৰি থৈ গৈছিলা তেনেকেই আছোঁ জীয়াই তোমাৰ মৰমৰ অবিহনে।